গুৱাহাটী মহানগৰীৰ বাবে বিপদ সংকুল আচলতে বিপদ আহি পৰিব পাৰে যিকোনো মুহূৰ্ততে মাটি তো কাটিব দিছিল ওই উপৰৰখিনি কাটিব দিছিল যাহাতে এক্সিডেন্টটো নহয় কিন্তু সেই মাটি কাটাৰ কাৰণে যাক কৈছো হিও নাপাত্তা হৈ গ'ল পাবলিকৰ এই দুৰৱস্থাটো চিন্তা নকৰে সিহঁতৰ সুবিধা পালেই হ'ল এই তেনেকুৱা কৰি কথা ক'লেও নুশুনে খাৰা খাৰা কৰি থৈ যায় পিছত মানুহ দুৰৱস্থা আহি যায় গুৱাহাটী মহানগৰীৰ বাবে বিপদ সংকুল আচলতে বিপদ আহি পৰিব পাৰে যিকোনো মুহূৰ্ততে আৰু মই উপস্থিত আছোঁ ইয়াতে হেঙাৰাবাৰীৰ যিখন পাহাৰ আছে আৰু মহানগৰীৰ বিভিন্ন পাহাৰত আচলতে বিপদৰ কাৰণে সংকেত আহিছে আৰু যিসমূহ পাহাৰ আৰু এতিয়া বৰষুণ এজাক বৰষুণৰ পিছতে বানপানী হোৱা দেখা পোৱা যায় আৰু কৃত্ৰিম বানপানী হোৱা দেখা পোৱা গৈছে মহানগৰীত আৰু মই উপস্থিত আছোঁ পাহাৰ যি পাহাৰসমূহ আচলতে খহি পৰাৰ সম্ভাৱনা আছে এই পাহাৰখনো আচলতে চাওক কিদৰে আচলতে পাহাৰখন জৰাজীৰ্ণ অৱস্থাত আছে আৰু এই পাহাৰখনো যিকোনো মুহূৰ্ততে আচলতে যি আচলতে বতাহ বৰষুণ আহি আছে এই বৰষুণৰ ফলতে যিকোনো মুহূৰ্ততে এই পাহাৰ খহি পৰিব পাৰে আৰু স্থানীয় লোকসকলৰ যি বাসগৃহ আছে এই বাসগৃহৰ ওপৰতে পৰিব পাৰে আৰু যিকোনো লোক ইয়াতে ক্ষতিগ্ৰস্ত হ'ব পাৰে স্থানীয় লোকসকল ইয়াতে বহুতো ক্ষতি সাধন যিহেতু ধীৰেণপাৰাত এখন পাহাৰ বা ভূমিস্খলনৰ পিছতে এজন মানুহৰ মৃত্যু হৈছিল আৰু ইয়াৰ পিছতে আচলতে পাহাৰসমূহলৈ যি দুৰৱস্থা হৈছে এই পাহাৰসমূহৰ যি দুৰৱস্থা হৈছে আমি দেখুৱাইছোঁ পাহাৰত উপস্থিত আছোঁ এই পাহাৰখনৰ পৰাই জানিব বিচাৰিছোঁ যি পাহাৰৰ যি দুৰৱস্থা মই দাদাৰ পৰা জানিবলৈ বিচাৰিম আপোনাৰ পৰা আপুনি যিহেতু এইখিনি ঠাইতে থাকে এইখন পাহাৰৰ বহুতো দুৰৱস্থা হোৱা দেখা গৈছে বা জৰাজীৰ্ণ অৱস্থাত আছে এই পাহাৰখন আপুনি কি ভাবে যিকোনো মুহূৰ্ততে আপোনাৰ বা আপোনাৰ যি বাসগৃহ আছে এই বাসগৃহত পৰিব পাৰে এই পাহাৰখন কি ক'ব আপুনি হয় যিটো যিবোৰে মাটি খান্দি লৈ যায় পাব্লিকৰ এই দুৰৱস্থাটো চিন্তা নকৰে সিহঁতৰ সুবিধা পালেই হ'ল এই তেনেকুৱা কৰি কথা ক'লেও নুশুনে খাৰা খাৰা কৰি থৈ যায় পিছত মানুহ দুৰৱস্থা আহি যায় সেইখিনিয়েই আমাৰ এইটোৰ কাৰণেই আমি বহুত আপত্তি কৰি থাকোঁ কাৰো কথা কোনে নুশুনে ইয়াতে তেনেকুৱাই আছোঁ আৰু যিকোনো মুহূৰ্ততে আপোনাৰ এইখন পাহাৰ আপোনাৰ যি বাসগৃহ আছে বাসগৃহ যি সময়ত আচলতে বৰষুণ মুখলধাৰে বৰষুণ বতাহ শিলাবৃষ্টি আহি আছে এই পাহাৰখন আপোনাৰ ঘৰত পৰিব পাৰে ইয়াৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰিছে আপোনালোকে মাটিটো কাটিব দিছিলোঁ এই ওপৰৰখিনি কাটিব দিছিলোঁ যাহাতে এক্সিডেণ্টটো নহয় কিন্তু সেই মাটি কাটাৰ কাৰণে যাক কৈছোঁ সিও নাপাত্তা হৈ গ'ল যাৰ কাৰণে তেনেকুৱাই পৰি আছে ভয়তো লাগিবই যদি কিবা ইনচিডেণ্ট হৈ যায় তো ঘৰত আহি পৰে তো ঘটনা ঘটি যাবই সেইকাৰণে ভয়তো লাগেই তো লাগিও নো এতিয়া কি কৰিম আছোঁ আৰু এই অৱস্থাতে আপোনাক ধন্যবাদ জনাইছোঁ আৰু যিহেতু এই যি পাহাৰখন আছে এই শিল আছে শিলসমূহ ঠিকাদাৰসমূহে এই ঠিকা যিসমূহ নিৰ্মাণ কাৰ্য আছে নিৰ্মাণ কাৰ্যত ব্যৱহাৰ কৰে এই শিলসমূহ আৰু পাহাৰৰ ৰঙা মাটি আছে এই ৰঙা মাটিসমূহ ঠিকাদাৰসমূহে নিৰ্মাণ কাৰ্যত ব্যৱহাৰ কৰে আৰু ক'ত ক'ত আচলতে ভূমিস্খলন হ'ব পাৰে বিভাগীয় কৰ্তৃপক্ষ নটিচ জাৰি কৰিছে ফটাশিলত 5টা স্থানত ভূমিস্খলন হ'ব পাৰে আৰু গীতানগৰত 6টা স্থানত ভূমিস্খলন হ'ব পাৰে হেঙেৰাবাৰী 30টা স্থানত হেঙেৰাবাৰী যি পাহাৰ আছে 30টা স্থানত এই ভূমিস্খলন হ'ব পাৰে জালুকবাৰী লংকেশ্বৰ 2টা স্থানত কাহিলীপাৰাতো হ'ব পাৰে 25টা স্থানত এই ভূমিস্খলন আৰু কামাখ্যা নীলাচল পাহাৰতো আচলতে যিখন নীলাচল পাহাৰ আছে এই পাহাৰখনো যিকোনো মুহূৰ্ততে ভূমিস্খলন হ'ব পাৰে আৰু কালা পাহাৰ আছে খানাপাৰা আছে খাৰঘুলি আছে কইনাধৰা আছে মালিগাঁওতো হ'ব পাৰে মালিগাঁৱত 8টা স্থানত নৱগ্ৰহ মন্দিৰতো আছে নাৰেংগীত আছে নুনমাটি আছে শান্তিপুৰ শৰণীয়া আছে শুক্ৰেশ্বৰ মন্দিৰৰ ওচৰে পাজৰে থকা পাহাৰতো 1টা স্থানত ভূমিস্খলন হ'ব পাৰে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যি হেঙাৰাবাৰীৰ যি পাহাৰ আছে এই পাহাৰসমূহৰ যি দুৰাৱস্থা এই দুৰাৱস্থাসমূহ কেনেকৈ হ'ব পাৰে যিসমূহ নিৰ্মাণ কাৰ্যত আচলতে ঠিকাদাৰসমূহে নিৰ্মাণ কাৰ্যৰ বাবে এই পাহাৰৰ পৰাই ৰঙা মাটি ক্ৰয় কৰে আৰু এই ৰঙা মাটিসমূহ নিয়াৰ ফলতে পাহাৰৰ যি দুৰৱস্থা আছে যিকোনো মুহূৰ্ততে আচলতে যিসকল স্থানীয় লোক আছে এই স্থানীয় লোকসকল
সকল বিপদত পৰিব পাৰে আৰু জিতুক দেখাবলৈ অনুৰোধ জনাইছো যে জি জি হিল আছে এই হিল হমু ইয়াৰ পৰাই নি পেলাই ঠিকাদাৰ সমূহে জি হিল আছে এই হিল হমু ইয়াৰ পৰাই নি পেলাই নিৰ্মাণ কাৰ্যত ব্যৱহাৰ কৰে আৰু ব্যৱহাৰ কৰাৰ ফলতে জি সমূহ আসলে পৰিবেশৰ সৃষ্টি হৈছে দুৰাৱস্থাৰ সৃষ্টি হৈছে এই সমূহ আসলে বিপদত পৰিব পাৰে যিকোনো মুহূৰ্তত জি মুখলধাৰে বৰখুণ আহি আছে এই মুখলধাৰে বৰখুণৰ পিছতে বৰখুণ বতা শিলাবৃষ্টিৰ পিছতে এই আসলে পাহাৰ খহি পৰিব পাৰে।